এটো উভয়পুর বুলি কয় আমি তেমনে দূরৰ পৰা দেখা পাইছো কোলা কোলা ধোঁৱা ওলাইছে তাৰপিছত মোৰ লগলত কৰবাত জুই লাগিছে আমি এনেকৈ আপোনাৰ চাব আহিলো চাবোনে আমাৰ দেৱজিৎ পাঠকৰ ঘৰত জুই জ্বলি আছে শ্বৰ্ট চাৰ্কিট হৈছে নেকি এনেকুৱা আৰু কিন্তু আমাৰ ফায়াৰৰ মানুহকেইটাক আমি চেলুট দিব লাগিব ইমান এক্টিভভাৱে ইমান কুইক মানে আমাক ছাৰ্ভিচ দিছে তাৰমানে তাৰ বাবে ধন্যবাদ কিন্তু আমি পাঠক তোলা মানুহখিনিকো ক'ব লাগিব যাতে এইটো আমাৰ বেকফালৰ ৰাস্তাটোদিহে আহি তেওঁলোকে ফায়াৰ আহি ইয়াতে কিন্তু এই ৰাস্তাটোত আপোনাৰ ফায়াৰৰ গাড়ী সোমাব নোৱাৰে সেইকাৰণে মানে এইখিনি মানুহক আমি অনুৰোধ জনাওঁ আপোনালোকৰ জৰিয়তে যাতে এইখিনি মানে ৱাল ডেৰ ফুট অন্তত এৰি অলপ ফায়াৰ সোমাব পৰাকৈ আমাৰ কাৰণ এইখন আমাৰ ঘন চুবুৰীত কিমান এটা সাংঘাতিক ঘটনা আজি ঘটিল হয় যদি তাৰমানে পিছফালেদি এটা ৰাস্তা আছিল কাৰণে মানে কি মানুহৰ এঘৰে এৰি দিছে সেইখিনি সোমাবৰ কাৰণে নহ'লে তাৰমানে এইখিনিত সদায়টো নাথাকে তাতে ঘৰ বনাব বিল্ডিং বনাব 10-12 লাখতো ধৰক সম্পত্তি হেৰি হৈছে আমাৰ আন্তাজত আৰু গাড়ী মটৰ চিলিণ্ডাৰ এনেকুৱা ধৰণৰ কিবা মানে টিভি চিভিটো আপোনাৰ দেখা পাইছোঁ টিভি চিভিটো একোৱেই নাই কিন্তু আপোনাৰ চিলিণ্ডাৰ ব্ৰাষ্ট হোৱা নাই মানে কপাল ভাল আৰু আপোনাৰ এই ফ্ৰিজ চিজ এনেকুৱা কিবা কিবি গৈছে আৰু বহুত কিবা কিবি এইটো উভয়পুৰ বুলি কয় আমি তাৰমানে দূৰৰ পৰা দেখা পাইছোঁ কোলা কোলা ধোঁৱা ওলাইছে তাৰপিছত মোৰ লগলতে ক'ৰবাত জুই লাগিছে আমি এনেকৈ আপোনাৰ চাব আহিলোঁ চাবোনে আমাৰ দেৱজিৎ পাঠকৰ ঘৰত জুই জ্বলি আছে শ্বৰ্ট চাৰ্কিট হৈছে নেকি এনেকুৱা আৰু কিন্তু আমাৰ ফায়াৰৰ মানুহকেইটাক আমি চেলুট দিব লাগিব ইমান এক্টিভভাৱে ইমান কুইক মানে আমাক ছাৰ্ভিচ দিছে তাৰমানে তাৰ বাবে ধন্যবাদ কিন্তু আমি পাঠক তোলা মানুহখিনিকো ক'ব লাগিব যাতে এইটো আমাৰ বেকফালৰ ৰাস্তাটোদিহে আহি তেওঁলোকে ফায়াৰ আহি ইয়াতে কিন্তু এই ৰাস্তাটোত আপোনাৰ ফায়াৰৰ গাড়ী সোমাব নোৱাৰে সেইকাৰণে মানে এইখিনি মানুহক আমি অনুৰোধ জনাওঁ আপোনালোকৰ জৰিয়তে যাতে এইখিনি মানে ৱাল ডেৰ ফুট অন্তত এৰি অলপ ফায়াৰ সোমাব পৰাকৈ আমাৰ কাৰণ এইখন আমাৰ ঘন চুবুৰীত কিমান এটা সাংঘাতিক ঘটনা আজি ঘটিল হয় যদি তাৰমানে পিছফালেদি এটা ৰাস্তা আছিল কাৰণে মানে কি মানুহৰ এঘৰে এৰি দিছে সেইখিনি সোমাবৰ কাৰণে নহ'লে তাৰমানে এইখিনিত সদায়টো নাথাকে তাতে ঘৰ বনাব বিল্ডিং বনাব 10-12 লাখতো ধৰক সম্পত্তি হেৰি হৈছে আমাৰ আন্তাজত আৰু গাড়ী মটৰ চিলিণ্ডাৰ এনেকুৱা ধৰণৰ কিবা মানে টিভি চিভিটো আপোনাৰ দেখা পাইছোঁ টিভি চিভিটো একোৱেই নাই কিন্তু আপোনাৰ চিলিণ্ডাৰ ব্ৰাষ্ট হোৱা নাই মানে কপাল ভাল আৰু আপোনাৰ এই ফ্ৰিজ চিজ এনেকুৱা কিবা কিবি গৈছে আৰু বহুত কিবা কিবি